হ্যালো স্টুডেন্টস, ওয়েলকাম ব্যাক টু মাই চ্যানেল পিএমএ টিভি। আজি মই লৈ আহিছোঁ এটা ডাঙৰ আপডেট যে এইচএছৰ ফলাফল কেতিয়া ওলাব। এতিয়া মোৰ স্ক্ৰীণত দেখা পাইছে এটা টুইট যে আসাম হায়াৰ ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিল উইল ডিক্লেয়াৰ এইচএছ ৰিজাল্ট এট 9 AM টুমৰ। দ্য অফিচিয়েল প্ৰেছ ৰিলিজ উইল বি ইছুড এট 7 AM। চ' ইট ইজ এন অফিচিয়েল ন'টিচ। আপোনালোকে আপোনাৰ ৰিজাল্টটো কালি ৰাতিপুৱা 9 বজাত আপোনালোকে ৱেবছাইটত বা উপলব্ধ এপত আপোনালোকে আপোনাৰ ৰিজাল্টটো চেক কৰিব পাৰে। আই হোপ আপোনালোকে আপোনাৰ ৰিজাল্টটো খুব ভাল নম্বৰত পাছ কৰিবা আৰু ৰিজাল্টটো মোৰ কমেণ্টত আহি ৰিপ্লাই কৰিবা যে আপোনালোকে আপোনাৰ ৰিজাল্টটো মানে কিমান নম্বৰ হ'লেও আপোনালোকে ফাইনেলি আপোনালোকে আপোনাৰ ৰিজাল্টটো পাবা কালি ৰাতিপুৱা 9 বজাত। বেষ্ট অফ লাক এভৰিওৱান।